Hey guys, welcome to E-PATHSHALA YouTube channel. আজি এই ভিডিও আছে এই ভিডিওটো TDC ফার্স্ট সেমিস্টাৰৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে খুবেই ইম্পৰ্টেন্ট কাৰণ তেওঁলোকৰ যি ৰেজিষ্ট্ৰেচন অৰ্থাৎ পঞ্জীয়ন চলি আছে সেই পঞ্জীয়ন কেনেকৈ কৰিব লাগিব গোটেই প্ৰসেছটো মই আজি আপোনালোকক কৰি দেখাই দিব বিচাৰিছো। আগৰ আপোনালোকে এই ভিডিওটোৰ জৰিয়তে কিছু পৰিমাণে হলে উপকৃত হ'ব, কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লওক, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ ভিডিওবিলাক লৈ থাকো। গতিকে এতিয়া হকচোন আজি আমি মূল ভিডিওটো আৰম্ভ কৰো। চাওক, আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিবৰ বাবে জিঅ' পৰ্টেলত আহি ইয়াত যে নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেচন এণ্ড লগইন আছে ইয়াত জাষ্ট ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব। ইন্টাৰফেস অহাত আপোনালোকে ইয়াত যি নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেচন আছে ইয়াত জাষ্ট ক্লিক কৰক। চাওক, আপোনালোকক ইয়াতে মই এটা অনুৰোধ জনাও যে যদিও আপোনালোকে কেফেত গৈ কিনেও আপোনালোকৰ যি ৰেজিষ্ট্ৰেচন আছে ৰেজিষ্ট্ৰেচন কৰে তেতিয়াহ'লেও আপোনালোকে এই ভিডিওটো কন্টিনিউ কৰিব, গোটেই ভিডিওটো চাব, কাৰণ আপোনালোকে জানিব লাগিব যে ক'ত কেনেকৈ কি ডিটেইলছ দিব লাগিব। কাৰণ যদিহে এবাৰ ভুল হৈ যায় তেতিয়াহ'লে ইয়াক শুদ্ধ কৰাটো বহুত কষ্টকৰ হয় আৰু বহু ক্ষেত্ৰত আপোনালোকে শুদ্ধ কৰিব নোৱাৰে। গতিকে ইয়াত চাওক, প্ৰথমতে আপোনালোকে কেণ্ডিডেট নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ইমেইল আইডি দিব লাগিব, জেণ্ডাৰ দিব লাগিব, ৰিলিজন দিব লাগিব, তাৰপিছত ষ্টুডেণ্ট কেটেগৰী দিব লাগিব, ডমিচিয়েল ষ্টেট দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব আৰু মোবাইল নাম্বাৰটো দিব লাগিব। ইয়াত এটা অপশন আছে, এই অপশনটোত মন দিব যে যদিহে আপোনালোকে পিজি কৰি আছে আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত আপোনালোকে আগতে ৰেজিষ্ট্ৰেচন কৰি থৈ দিছে তেতিয়াহ'লে ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ কি হ'ব, এনেকুৱা এটা ইন্টাৰফেস আহিব। ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰটো দিব আৰু ইয়াত আপোনালোকৰ যিটো ইয়াৰ আছে ৰেজিষ্ট্ৰেচনৰ ইয়াৰ আছে সেইটো জাষ্ট ইয়াত সিলেক্ট কৰিব। গতিকে পিজি ষ্টুডেণ্টখিনিয়ে হিন্তি মন দিব যদিহে আগতে ৰেজিষ্ট্ৰেচন হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ। গতিকে এইখিনি মই কৰি লওঁ, আপোনালোকক গোটেইখিনি টাইপ কৰি কিনে মই দেখাই দিব বিচৰা নাই কাৰণ ভিডিওটো খুব দীঘলীয়া হৈ যাব। ওকে, এতিয়া এইখিনি ডিটেইলছ দি ল'লে, দিয়াৰ পিছত এতিয়া আপোনালোকে কেণ্ডিডেট ৰেজিষ্ট্ৰেচন ডিটেইলছ দিব লাগিব। গতিকে যিটো কাৰেণ্ট সেশন আছে সেইটোতো চেঞ্জ কৰিব নোৱাৰে আপোনালোকে। ইয়াৰ পিছত যিটো ডিগ্ৰী টাইপ আছে ডিগ্ৰী টাইপটো আপোনালোকে চেঞ্জ কৰিব লাগিব। যদিহে আণ্ডাৰ গ্ৰেজুৱেট হয় তেতিয়াহ'লে ইউজি সিলেক্ট কৰিব, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট সিলেক্ট কৰিব। যদিহে পোষ্ট গ্ৰেজুৱেটত আছে তেতিয়াহ'লে পিজি সিলেক্ট কৰিব। যদিহে ইউজি ডিপ্ল'মা বা পিজি ডিপ্ল'মা বা ইণ্টিগ্ৰেটেড কোৰ্চ হয় যিটো হয় সেইটো ইয়াত জাষ্ট সিলেক্ট কৰিব। ইয়াত মই আণ্ডাৰ গ্ৰেজুৱেটটো সিলেক্ট কৰিম। ইয়াত আপোনালোকে কেটেগৰীত দুটা অপশ্যন পাব, এটা হৈছে ট্ৰেডিশ্যনেল আৰু এটা আছে আইডল। গতিকে ট্ৰেডিশ্যনেল হয় যদি এইটো সিলেক্ট কৰিব, যদিহে আইডল হয় আইডলটো সিলেক্ট কৰিব। ইয়াৰ পিছত আছে আপোনালোকৰ ডিগ্ৰীত আপোনালোকে BA অনাৰ্ছ নে BA ৰেগুলাৰ নে বিকম অনাৰ্ছ নে বিকম ৰেগুলাৰ যিটোৱে হয় সেইটোৱে আপোনালোকে ইয়াত সিলেক্ট কৰিব। মোৰ ক্ষেত্ৰত আপোনালোকৰ BA অনাৰ্ছ হয় গতিকে মই এইটো সিলেক্ট কৰিম। ইয়াত অট'মেটিকেলি আপোনালোকৰ যিটো সেমিষ্টাৰ বা ইয়াৰ আছে সেইটো ইয়াত অট'মেটিকেলি লৈ লৈছে, আপোনালোকে দেখিছে। ইয়াৰ পিছত আপোনালোকৰ কলেজ টাইপ আছে, কলেজ টাইপত দুটা অপশ্যন পাব, এটা আছে জিঅ' ডিপাৰ্টমেণ্ট আৰু এটা আছে এফিলিয়েটেড কলেজ টু জিঅ'। ইয়াত আপোনালোকৰ যিটো জিঅ' ডিপাৰ্টমেণ্ট আছে এইটো হৈছে আপোনালোকৰ যদিহে আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ কিবা ডিপাৰ্টমেণ্টত অধ্যয়নৰত অৱস্থা আছিল তেতিয়াহ'লে এইটো সিলেক্ট কৰিব, অন্যথা আপোনালোকে যিটো এফিলিয়েটেড কলেজ টু জিঅ' এইটো সিলেক্ট হ'ব। ইয়াৰ পিছত প্ৰিভিয়াছ এক্সাম যিটো আছে সেইটোত আপোনালোকে সিলেক্ট কৰিব লাগিব কোনটো বৰ্ডৰ পৰা আপোনালোকে ক্লাছ 12ৰ যিটো ষ্টেণ্ডাৰ্ড আছে সেইটো পাছ কৰিছে। যদিহে এছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল হয় এইটো সিলেক্ট কৰিব, যদিহে CBSE হয় তেতিয়াহ'লে এইটো সিলেক্ট কৰিব। যিটো অপশ্যনে আপোনালোকে সঠিক বুলি ভাবে, যিটোৰ পৰা আপোনালোকে পাছ কৰিছে সেইটো ইয়াত আপোনালোকে সিলেক্ট কৰিব। ইয়াৰ পিছত আপুনি কোনখন মহাবিদ্যালয়ত অধ্যয়নৰত অৱস্থাত আছে সেইটো ইয়াত সিলেক্ট কৰিব লাগিব। গতিকে ইয়াত আপোনালোকে ভালদৰে এবাৰ সিলেক্ট কৰি লৈ ল'ব, ভালদৰে সিলেক্ট কৰাৰ আগত এবাৰ চাই ল'ব। গতিকে মই ইয়াত আপোনালোকৰ যিটো অপশ্যন হয় সেই অপশ্যনটো সিলেক্ট কৰিম। ইয়াত আপোনালোকৰ পুথিমাৰী কলেজ হয় গতিকে মই ইয়াত পুথিমাৰী কলেজখন সিলেক্ট কৰিম। এতিয়া এইখিনি ভালদৰে মন দিব কাৰণ ইয়াত লিখা আছে, চাওক, কাইণ্ডলি ফিল দিছ ডিটেইলছ ভেৰি কেয়াৰফুলি, ৰোল নম্বৰ, মাৰ্কশ্বিট, চিৰিয়েল নম্বৰ এণ্ড পাছিং ইয়াৰ বিকজ লেটাৰ অন ইট ক্যান বি এডিট। অৰ্থাৎ আপোনালোকৰ ইয়াত যিখিনি ডিটেইলছ দিব এই ডিটেইলছখিনি আপোনালোকে পিছত এডিট কৰিব নোৱাৰে। গতিকে ভালদৰে মন দি গোটেইখিনি চাই ল'ব, কাৰণ এবাৰ যদি ভুল হৈ যায় তেতিয়াহ'লে আপোনালোকৰ এনে গ'ল এইটো এডিট নহয়। গতিকে ভালদৰে মন কৰিব। চাওক, ইয়াত সুধিছে আপোনালোকৰ HSLC ৰোল নম্বৰ। ইয়াত মই আপোনালোকক কওঁ, ইয়াত আপোনালোকৰ যিটো HS অৰ্থাৎ হাই ছেকেণ্ডেৰীৰ যিটো ৰোল নম্বৰ আছে সেইটো দিব, তাৰপিছত HSৰ যিটো মাৰ্কশ্বিট চিৰিয়েল নম্বৰ আছে সেইটো দিব আৰু HS আপোনালোকে যিমান বছৰত পাছ কৰিছে সেইটো ইয়াত সিলেক্ট কৰিব। গতিকে এইখিনি মই আপোনালোকক কেনেকৈ কৰিব লাগে সেইটো মই গোটেইখিনি দেখাই দিব বিচাৰিছোঁ, কাৰণ এইটো আপোনালোকৰ এটা ক্ৰুচিয়েল পাৰ্ট হয় গোটেই যি ৰেজিষ্ট্ৰেচনৰ প্ৰক্ৰিয়া আছে সেই ৰেজিষ্ট্ৰেচনৰ প্ৰক্ৰিয়াটো। গতিকে ৰোল নম্বৰটো কেনেকৈ দিব লাগিব, প্ৰথমতে চাওক, আপোনালোকৰ যিখন মাৰ্কশ্বিট আছে মাৰ্কশ্বিটত ৰোল আৰু নম্বৰ বুলি দুটা বেলেগ বেলেগকৈ থাকে। গতিকে যিটো ৰোল আছে ৰোলটো প্ৰথমতে লিখিব। গতিকে এই ক্ষেত্ৰত ধৰক আপোনালোকৰ ৰোল হয় এই ক্ষেত্ৰত ধৰক আপোনালোকৰ ৰোল হয় 0573
8 এইটো হৈছে আপোনালোকৰ ৰোল ইয়াৰ পিছত জাস্ট আপোনালোকে কমা দিয়ক কমা দি কিনে স্পেচ দিয়ক দি কিনে আপোনালোকৰ যিটো নম্বৰ আছে নম্বৰটো লিখি দিব গতিকে এই ক্ষেত্ৰত যিটো নম্বৰ আছে সেইটো আছে 10031 এইটো আছে আপোনালোকৰ এইচএছৰ যিটো ৰোল নম্বৰ আছে ৰোল নম্বৰ ইয়াৰ পিছত আপোনালোকৰ যিখন মাৰ্কশিট আছে মাৰ্কশিটত আৰম্ভণিতে দেখিব এমএছ নম্বৰ অৰ্থাৎ এইটো হৈছে মাৰ্কশিট ৰ নম্বৰ গতিকে হেতু আপোনালোকে দিব লাগিব এইখিনি আপোনালোকে ভালদৰে দি লব আৰু যেতিয়া সাবমিট কৰিব যাব সাবমিট কৰোতে আপোনালোকে 5 বাৰ 6 বাৰ মান খুব ভালদৰে চাই লব কাৰণ ভুল হলে এইটো আপোনালোকে এডিট কৰিব নোৱাৰে মই আকৌ এবাৰ কৈছো ভুল হলে আপোনালোকে এইটো এডিট কৰিব নোৱাৰে গতিকে সাবমিট কৰাৰ আগত আকৌ এবাৰ চাই লব তাৰপিছত ইয়াত আপোনালোকে এইচএছ কিমান চনত পাছ কৰিছে হেতু ইয়াত সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি যদিহে আপোনালোকৰ যি ডিটেইলছ আছে ডিটেইলছ ইনটি ঠিকে আছে তেতিয়াহলে ইয়াত জাস্ট আপোনালোকৰ যিটো ৰেজিষ্টাৰ আছে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব ৰেজিষ্টাৰত যেতিয়া ক্লিক কৰিব ইয়াত এনেকুৱা এটা পপআপ আহিব ইয়াত চাওক লিখি দিব আৰ ইউ সিউৰ টু সাবমিট given roll number marksheet serial number and passing year because later on it cannot be edited যদি ইয়াত ওকে কৰে তেতিয়ালে আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব আৰু যদি হে নহয় যদি কেনসেল কৰে তেতিয়ালে ইটো আকৌ আপোনালোকে এডিট কৰিব পাৰিব গতিকে আপোনালোকে যদি কনফাৰ্ম যে যি ডিটেইলছ দিলে এই ডিটেইলছ ইনটি ঠিকে আছে তেতিয়ালে জাস্ট আপোনালোকে ইয়াত ওকে ক্লিক কৰিব এতিয়া এই যে এপ্লিকেশন নম্বৰ আছে ইয়াত যি পাসওয়াৰ্ড আছে গোটেইখিনি আপোনালোকে লিখি ৰাখিব পাৰিলে এইটো স্ক্ৰিনশ্বট ৰাখিব নহলে প্ৰিন্ট আউট উলাই ৰাখিব কাৰণ পিছৰ যিখিনি স্টেপ আছে স্টেপখিনি কৰিব যাওতে আপোনালোকৰ যি এপ্লিকেশন নম্বৰ আৰু পাসওয়াৰ্ড আছে হেখিনি আপোনালোকক লাগিবই গতিকে মই তাৰছত কি কৰিব লাগিব ইয়াত জাস্ট আপোনালোকে ক্লিক হিয়াৰ টু সাবমিট এক্সাম ফৰ্ম আছে যে ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত চাওক ইয়াত আপোনালোকৰ এনেকে আহিব ইয়াত আপোনালোকৰ দেখিছে এপ্লিকেশন যিটো নম্বৰ আছে এপ্লিকেশন নম্বৰটো লৈ লৈছে ইয়াৰ পিছত মই ইয়াত পাসওয়াৰ্ড দিব লাগিব দি ইয়াত যিটো কেপচা আছে কেপচাত দিব লাগিব দিয়াৰ পিছত ইয়াত যিটো লগইন আছে লগইনত ক্লিক কৰিব লাগিব তাৰপিছত যেতিয়া আপোনালোকে লগইনত ক্লিক কৰিব এনেকে এটা ইন্টাৰফেস আহিব অহাৰ পিছত ইয়াত জাস্ট আপোনালোকে নামবিলাক যদি চেঞ্জ কৰিব বিচাৰে যেতিয়ালে চেঞ্জ কৰিব পাৰিব এতিয়া কিন্তু ইয়াৰ পিছত আকৌ যদি সাবমিট কৰে ইয়াত যদি 7 নেক্সট কৰে তেতিয়ালে হয়তো নোৱাৰিব পাৰে এতিয়া আপোনালোকে কি দিব লাগিব ইয়াত আপোনালোকৰ গাৰ্জেন মোবাইল নম্বৰ আৰু যিটো ডিটেইলছ আছে ডিটেইলছ ইনটি আপোনালোকে প্লট কৰিব লাগিব গতিকে ইয়াত পোষ্টেল কোড হক কান্ট্ৰি হক ষ্ট্ৰীম ষ্টেট হক ডিস্ট্ৰিক্ট হক এহিনে আপোনালোকে খুব ধুনিয়াকৈ সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ পাসপোৰ্ট সাইজৰ ফটো এটা দিব লাগিব আপোনালোকৰ সিগনেচাৰ দিব লাগিব দি আপোনালোকৰ যি ৰেজিষ্ট্ৰেচন কাৰ্ড আছে এইচএছৰ ৰেজিষ্ট্ৰেচন কাৰ্ডখন বা মাইগ্ৰেচন বা টিসি ট্ৰান্সফাৰ সাৰ্টিফিকেটৰ যিটো ফাইল আছে এইটো ফাইলটো আপোনালোকে ইয়াত দিব লাগিব ইয়াত সাইজ লিমিট দিয়া আছে এইটো চাই লব চাই 7 নেক্সট কৰিব লাগিব গতিকে মই এহিনে আপোনালোকক মই দি লওঁ দিয়াৰ পিছত মই আপোনালোকক নিশ্চয় জনাম যে কোড কেনেকৈ কি কৰিব লাগিব ইয়াৰ পিছত Okay, এইখিনি দিয়াৰ পিছত আপোনালোকে জাস্ট সেভ এণ্ড নেক্সটত ক্লিক কৰক ক্লিক কৰাৰ পিছত আকৌ Okay, এতিয়া আপোনালোকে 7 নেক্সটত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ফৰ্ম আছে ফৰ্মখন সাবমিট হ'ব ইয়াৰ পিছত আপোনালোকে যি পেমেন্ট আছে পেমেন্টটো দুই ধৰণে কৰিব পাৰে দুটা অপচন আছে ইয়াত এটা অনলাইন আৰু এটা আছে পে এট কলেজ লেভেল যিকোনো এটা সিলেক্ট কৰিব পাৰে অনলাইনও সিলেক্ট কৰিব পাৰে নহলে পে এট কলেজ লেভেলও কৰিব পাৰে ইয়াত মই অনলাইনটো সিলেক্ট কৰিম সিলেক্ট কৰি ইয়াত যেটো আছে আই হিয়াৰ বাই ডিক্লেয়াৰ দ্যাট অল ইনফৰমেশন ইয়াত মই জাস্ট ক্লিক কৰিম ক্লিক কৰাৰ পিছত একসেপ্ট এণ্ড সাবমিটত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকক ৰিডাইৰেক্ট কৰিব পেমেন্ট লগে ইয়াত বহুত অপচন আছে ইয়াত মই আপোনালোকৰ ডেবিট কাৰ্ড যেটো অপচন আছে অপচনটো সিলেক্ট কৰি মই ভাবিছিলো ভাৰত কিউআৰটো ইউজ কৰো কিন্তু সাৰ্ভাৰ প্ৰবলেম আছে কিন্তু এনে আপোনালোকৰ এই যি অপচন আছে ভাৰত কিউআৰটো বহুত ফাস্ট হয় যিকোনো হক যেটোকে সাৰ্ভাৰ ডাউন আছে মই জাস্ট ডেবিট কাৰ্ডটো সিলেক্ট কৰি মেক পেমেন্টত ক্লিক কৰিম এহিনি মই কৰিলো তাৰছত কেনেকৈ কোড কি আহিব হেতু মই দেখাই দিম আপোনালোকক যেতিয়া আপোনালোকে মেক পেমেন্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো register mobile number আছে বেংকৰ লগত লিংক আছে সেই মোবাইল নাম্বাৰটোত আপোনালোকৰ OTP আহিব OTP টো আপোনালোকে ইয়াত দিব লাগিব অৰ্থাৎ এন্টাৰ OTP আছে যে ইয়াত দিব লাগিব গতিকে মই OTP টো এতিয়া দিলম আপোনালোকৰ আগতে তাৰপিছত ইয়াত যেটো সাবমিট আছে সাবমিটত ক্লিক কৰিব লাগিব আৰু সাবমিটত ক্লিক কৰোতে আপোনালোকৰ বহুত টাইমত যেটো পেমেন্ট আছে পেমেন্ট টো ফেইল দেখাই দিয়া মেবি ইয়াতো দেখাই দিব ইয়াত চাওক আপোনালোকৰ পেমেন্ট টো ফেইল দেখাই দিছে গতিকে ইয়াত আপোনালোকে ব্যাক টু কন্টিনিউ ক্লিক কৰিব ক্লিক কৰি ইয়াত আপোনালোকে আকৌ এবাৰ লগইন কৰিব লগইন কৰি আপোনালোকে এবাৰ চাই লব গতিকে মই লগইনটো কৰিলো কাৰণ বহুত টাইমত এনেকে আপোনালোকৰ ফেইল দেখাই দিয়ে কিন্তু আপোনালোকৰ যেটো পেমেন্ট আছে পেমেন্টটো হৈ যায় গতিকে মই হিন্দি আপোনালোকক এবাৰ দেখাই দিব বিচাৰিছো ওকে এতিয়া ইয়াত চাওক আপোনালোকৰ যি
ডাউনলোড অপশ্যন আছে ডাউনলোড অপশ্যন আহি গৈছে ইয়াত আপোনালোকে যদি প্ৰিভিউত ক্লিক কৰি জাষ্ট ক্লিক হে কৰিব পাৰিব কিন্তু ইয়াত আপোনালোকৰ যিটো টোটেল ফি আছে সেইটো 880 টকা আৰু পেইড এমাউণ্টটো ইয়াত দেখাই দিছে গতিকে যিটো পেমেন্ট ফেইল হোৱাৰ পিছতো আপোনালোকৰ যিটো এমাউণ্ট থাকে এমাউণ্টটো পেমেন্ট হৈ যায় গতিকে ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াত যিটো ডাউনলোড অপশ্যন আছে ডাউনলোড অপশ্যনত আহিব লাগিব আহি ইয়াত আপোনালোকে কি কৰিব লাগিব ডাউনলোড ফিল্ড ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইয়াত আপোনালোকে জাষ্ট ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম থাকিব সেই ফৰ্মখন ডাউনলোড হ'ব সেইখন আপোনালোকে প্ৰিন্ট আউট ওলাব লাগিব ওলাই কিনে আপোনালোকৰ মহাবিদ্যালয়ত যিদিনা ডেট দিয়ে সেই ডেটৰ দিনা আপোনালোকে জমা দিব লাগিব গতিকে এই ভিডিঅ'টোত ইমানেই আছিল আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰক এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম